এভৰিৱান গুড আফটাৰনুন। দিনৰ দিনটো কাৰেণ্টটো নাই, এতিয়া কাৰেণ্টটো পুনে আহিছে। তাকে মোবাইলটো 10% মান চাৰ্জ হৈছেহে। প'ষ্টটো দিব পৰা নাই, মোবাইলটো চাৰ্জ নাই। যেতিয়া বাগানৰ পাত ছিঙি আছিলে, ভিডিঅ' এটা কৰিমকৈ ভিডিঅ' এটা কৰিবলৈও নাপালোঁ। মোবাইলটো ৰাতিপুৱাই চুইচ অফ হৈ গ'ল। কি কৰি দিম, স্পেচো নাই মোবাইলত বেছি। ফুলকেইজোপা বহুত ধুনীয়াকৈ উঠিছে দেই। এতিয়া একেবাৰে মৰি গৈছিলে, আগফালে অকণমান হৈ আছিলে, একেবাৰে নাছিলেগৈ আৰু চিন চকৰ একোৱেই নাছিলে, শুকাই মেলি কিবা হৈ আছিলে আৰু একদম মই শুকাই থকা ডালকেইটামান গুজি থৈ দিছিলোঁ সেই কোমল জেগাডোখৰতে। তাৰপিছত এতিয়া এইখিনি ডাঙৰ হৈ গ'ল ধুনীয়াকৈ, গোটেইখিনিয়ে নতুনকৈ আকৌ হৈছে নিজে। মই পচাই পেলাই যেনে তেনে কৰিলোঁ। এতিয়া এইকেইজোপা হৈছে আৰু ধুনীয়াকৈ উঠিছে। আগফালে নিবলৈ ভয়, আগফালে নিলে গোটেই ছাগলীয়ে খাব। এইডোখৰ কিন্তু ছাগলী বৰ্তমানলৈ খোৱা নাই। আগফালে নিলে ৰ'দটো বেছিকৈ পায়, সেইকাৰণে মৰি থাকে। এইডোখৰত আকৌ বাচন চাচন ধুই থাকোঁ যে, পানী চানীবোৰ দি থকা হয় নাই, ভালকেনে একদম ডাঙৰ হয়, ধুনীয়াকৈ উঠি আহে আৰু গছজোপা। ৰ'ব দেই, পাত ছিঙিছিলে মানে ছিঙিয়ে আছে। দেখাম এতিয়া কিমান পাত ছিঙিলে। এইফালে মানুহজনো কামৰ পৰা আহি পালেহি। কাম মানে স্কুল ডিউটি গৈছে, এতিয়া আহি পাইছে। মানুহজন স্কুল ডিউটি গৈছিলে, এইকেইদিন দেউতা যাব পৰা নাই, দেউতা গা বেয়া, তো সেইকাৰণে মানুহজনে গৈছে কালিয়ে আজিয়ে। এতিয়া পোনে আহি পাইছেহিয়ে। এইকেইটা আমাৰ কুকুৰাকেইটা সৰুতে দেখাইছিলোঁ, এতিয়া ডাঙৰ হৈছে দেখিছেনে, মাত ফুটিছে আৰু ডেকা হৈছে আৰু আমাৰ কুকুৰা। কক কৈ দিয়াচোন, তোমাৰ মুখে কৈ দিব থাকি কক। এইখিনি এনেকৈ থৈ দিলে জ্বলিব চাগে। এইখিনি এনেকৈ থৈ দিলে জ্বলিব বোলো। গৰম নহয়, গৰম পৰিছে নহয়। আজি পাতখিনি ভাল আকৌ ন, বৰ ধুনীয়া ওলাইছে। ক'ৰবাত বিয়া আছে, ক'ৰবাত পাত ছিঙি থোৱা আছে। কৈ দে এই পাত ছিঙি হোৱাৰ পিছত এইফালে এই নলা এটা সিঁচিব বোলে বহেঁতি, তাকে চাবলৈ গৈছে নলাটো। এইয়া চুকত এইকেইটা আমাৰ সেইটো বাৰীটো সীমাটোত মানে আছে। এই তুমি যাব নোৱাৰা তালৈ, ইমান বাগানৰ মাজে মাজে কেনেকৈ যাবা। তাতে আছে হেৰি কি কয় এইটো, নলা আছে, নলাটো সিঁচিবলৈ বুলি ভাবিছে। মাছ পাই নাপায় নাজানো। এই গৰমৰ দিনত ইমান টোপনি ধৰে। বাবুক স্কুলৰ পৰা আহি পেলাই ইমান ধুনীয়া বতাহ এটা মাৰিছিলে বাহিৰত, মোৰ ইমান টোপনি ধৰিছে। কাৰেণ্টটো নাই নহয়, এইফালে গৰম উঠিছে, সেইকাৰণে ভিতৰত আহি শুবই নোৱাৰোঁ। কাৰেণ্টটো তাৰপিছত বেছি দেৰি হোৱা নাই, আছে কাৰেণ্ট। কি কৰি দিব লাগে, লোৱা হ'ল। ইমান পানী হ'লনে, মাছ কিন্তু ওলাব পাৰে আকৌ। আমাৰ ইয়াত যে কাৱৈ মাছখিনি ওলাই আহিছিলে যে।